नमस्कार मोर पाकघर लै आपनालोक सकलोके स्वागतम जनाइसो आजि आपनालोक लै आइसो एटा चकलेट बिस्किट रेसिपी एटु बिस्किट खाबोले खूब टेस्टी आरो बनाबोले खूब सहज आहक सुन साउ एटे रेसिपीटु एया मय आधा कप रूम टेम्परेचर थका घी लैसो आरो इयात आधा कप मिक्सिट पुरे करिलो चेनी लैसो এতিয়া দুইখিনি বস্তু ভালদৰে 10 মিনিটমানৰ কাৰণে মিক্স কৰিম আপোনালোকে ঘি না থাকিলে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে এনেদৰে 10 মিনিট সময় মিক্স কৰাৰ পিছত सब क्रीम और निस्ता हो गए से इतने याद एक कप आटा दिसो आटा कप एक लोगे दीने दो प्रथम टे आधा दी भाल लोरे मिक्स करें एने दो मिक्स कर लो आप इसे बाकी खीने दी दें इतने एक खीने भाल लोरे मिक्स कर लो এতিয়া হাতৰে ভালদৰে মিক্স কৰি লম এয়া সব বিস্কিটৰ কাৰণে সফট মিশ্রণ ৰেডি হৈ গ'ল এতিয়া মিশ্রণখিনিৰ পৰা আধা বেলেগ কৰি থ'ম আৰু বাকী আধাখিনি মিশ্ৰণত এতিয়া 4 চামচ বনবিটা দি দিছো বনবিটাখিনি এনেদৰে চালি লৈছো এনেদৰে ওপৰত থাকি যোৱাখিনি অটৰাই থম এতিয়া বনবিটা পাউডাৰখিনি মিশ্ৰণখিনিৰ লগত ভালদৰে মিক্স কৰি লম এয়া সব চকলেট মিশ্রণখিনি রেডি হৈ গ'ল এতিয়া এখন ষ্টিলৰ প্লেট লৈছো আৰু প্লেটখনত অকণমান ঘি হানি দিছো আপোনালোকে ৰিফাইন্ড অইলো হানিব পাৰে এতিয়া বগা মিশ্রণখিনিৰ পৰা অকণমান লৈছো আৰু এনেদৰে সৰু বল এটা বনাইছো এনেদৰে তিনিটা বল বনাইলো এতিয়া চকলেট মিশ্রণখিনিৰ পৰা একেদৰে সৰু সৰু তিনিটা বল বনাই লম এতিয়া গোটেইকেইটা একেলগ কৰি দিওঁ আৰু হাতৰ তলুৱাত লৈ পেলাই লাহে লাহে ঘূৰাই দিওঁ এয়া সব বিস্কিটৰ শেপটো কিমান ধুনীয়া লাগিছে এনেদৰে বাকীখিনিও বনাই লৈছো এতিয়া বিস্কিটখিনি বেক কৰিবৰ কাৰণে এখন কেৰাহী লৈছো আৰু কেৰাহীখনত এডাল ষ্টেণ্ড বহুৱাই দিছো আৰু কেৰাহীখন 10 মিনিটৰ কাৰণে এনেদৰে মিডিয়াম ফ্লেমত ঢাকি থওঁ এয়া 10 মিনিটৰ পিছত এতিয়া প্লেটখন কেৰাহীত দি দিছো আৰু কেৰাহীখন ঢাকি থৈছো এনেদৰে 20 মিনিট সময়ৰ কাৰণে লো ফ্লেমত বিস্কিটখিনি বেক হ'বলৈ দিম এয়া 20 মিনিট পিছত সব বিস্কিটখিনি বেক হৈ গ'ল এতিয়া গেছৰ ফ্লেম অফ কৰি দিছো আৰু প্লেটখন এনেদৰে থাকিব দিছো বিস্কিটখিনি একেবাৰে ঠাণ্ডা হোৱাৰ পিছত উলিয়াই লওঁ এয়া বিস্কিটখিনি একেবাৰে ঠাণ্ডা হ'ল এতিয়া প্লেটত উলিয়াই লৈছো এয়া সব আমাৰ চকলেট বিস্কিট রেডি হৈ গল এনেদৰে আপোনালোকেও বনাব আৰু আপোনালোকৰ অনুভৱ মোক জনাব
আৰু মোৰ চেনেলটোৰ ভিডিঅ'খিনি চাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল বাটনটো ক্লিক কৰিব। আজিলৈ আহোঁ, নমস্কাৰ।